হ্যালো এণ্ড ওয়েলকাম টু এডুকেয়াৰ জিকে। আপোনালোক সকলোকে এডুকেয়াৰ জিকলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম কালি অৰ্থাৎ 28 জানুৱাৰী 2018 অনুষ্ঠিত হৈ যোৱা অসম সচিবালয়ৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পদৰ যিটো পৰীক্ষা, তাৰে কুৱেশ্যন পেপাৰ আৰু কুৱেশ্যন পেপাৰৰ চলিউশ্যন আমি উলিয়াবলৈ যত্ন কৰিছোঁ। ইতিমধ্যে আপোনালোকৰ বাবে আমি এই ভিডিঅ'টো প্ৰিপেয়াৰ কৰিছোঁ য'ত আমি আলোচনা কৰিছোঁ যিটো কম্পিউটাৰৰ পাৰ্ট আছে, নলেজ অফ কম্পিউটাৰ, যাৰ পৰা আপোনালোকে 50 নম্বৰৰ উত্তৰ কৰিছে। তাৰে এই 50টা কুৱেশ্যনৰ যিমান দূৰ সম্ভৱ আমি আপোনালোকৰ বাবে শুদ্ধ উত্তৰখিনি বাছি উলিয়াবলৈ যত্ন কৰিছোঁ। তৎসত্ত্বেও আমাৰ কিবা ভুল ভ্ৰান্তি থাকি যাব পাৰে, আপোনালোকে আশা কৰিছোঁ এই ভুলসমূহ আমাৰ কমেণ্ট বক্সত আঙুলিয়াই দিব। আৰু ইয়াৰে ছিৰিয়েল নম্বৰ হিচাপে যদি চাই আপোনালোকে 26 আৰু 45 এই দুটা কুৱেশ্যনৰ অলপমান এনচাৰত লৈ আমাৰ অলপ কনফিউজন আছে। তো আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব আৰু আগৰ দৰে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰি যাব।